মৰিগাঁও মেখালয় সীমান্তৰ কুঠৰীত ভয়ংকৰ ঘটনা। বনৰক্ষীৰ গুলীত নিহত হৈছে স্থানীয় লোক। নিশা বনাঞ্চলত কাঠ কাটি থকা অৱস্থাতে গুলীচালনা কৰে বন বিভাগৰ লোকে। নিহত লোকজন বৰসিং টিশো, আনহাতে গুৰুতৰভাৱে আহত হৈছে ৰাজীৱ চিন্নৰ। আৰু নিশাই বন বিভাগৰ শিবিৰ চলাই দিছে স্থানীয় ৰাইজে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আমি দৃশ্য দেখুৱাইছো আপোনালোকক। মৰিগাঁও মেঘালয় সীমান্তৰ কুঠৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বনৰক্ষীৰ গুলীত নিহত হৈছে স্থানীয় লোক। নিশা বনাঞ্চলত কাঠ কাটি থকা অৱস্থাতে গুলীচালনা কৰে বন বিভাগৰ লোকে। নিহত লোকজন বৰসিং টিশো বুলি জানিব পৰা গৈছে। আনহাতে গুৰুতৰভাৱে আহত হৈছে ৰাজীৱ সিঙৰ। নিশাই বন বিভাগৰ শিবিৰ চলাই দিয়ে স্থানীয় ৰাইজে। আৰু এইদৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে গাঁওবাসীয়ে। আৰু এই সন্দৰ্ভত আৰু অধিক উৎসাহক জনাব আমাৰ লগত সুন্দৰ আমাৰ সাংবাদিক প্ৰাঞ্জল দাস। আৰু প্ৰাঞ্জল আছে আমাৰ লগত ফোন লাইনত। প্ৰাঞ্জল, আপোনাৰ ওচৰলৈ আহিছোঁ। আৰু মৰিগাঁও মেঘালয় সীমান্তৰ কুঠৰীত যি ঘটনা সংঘটিত হ'ল, বনৰক্ষীৰ গুলীত নিহত হৈ যায় স্থানীয় লোক, আৰু লগতে আন এজন লোক গুৰুতৰভাৱে আহত হৈছে। আৰু ইতিমধ্যে এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এই ঘটনা সন্দৰ্ভত আৰু অধিক তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ প্ৰাঞ্জল। নিশ্চয় মধুশ্ৰী, এই ঘটনা সংঘটিত হৈছিলে কালি নিশা প্ৰায় 8:30 বজাৰ পৰা 9 বজাৰ ভিতৰত। দুগৰাকী ব্যক্তি বৰসিং টিশো আৰু ৰাজীৱ চিন্নাৰ আচলতে যি যি জংঘল যি অৰণ্যৰ ভিতৰত প্ৰৱেশ কৰিছিলে। আৰু তেওঁলোকে স্থানীয় লোকে পোৱা কৰা মতে কিছু গছ কাটিবৰ কাৰণে তেওঁলোকে প্ৰৱেশ কৰিছিলে। আৰু সেই সময়তে যি বন তহলদাৰী দলৰ এক পেট্ৰলিং চলি আছিলে আৰু তাত তেওঁলোকৰ মুখামুখি হয়। আৰু তাৰ ফলতে গুলীচালনা কৰে বন বিভাগৰ যি তহলদাৰী দলে। গুলীচালনাত বৰসিং টিশোৰ শৰীৰত 5টাকৈ গুলী লাগে আৰু তেওঁ চিতাতে নিহত হয়। আৰু ৰাজীৱ সিঙৰ আহত হৈছে, এটা গুলী লাগিছে তেওঁৰ শৰীৰত। আৰু তাৰপিছতে যি নিশাৰ ভাগতে প্ৰায় 10 বজাত স্থানীয় যিসকল ৰাইজ আছে সেইসকল লোক উত্তেজিত হৈ পৰে ঘটনাৰ পিছতে। আৰু বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি বন শিবিৰ, তাত যিটো যিটো বন শিবিৰ আছিলে, সেই বন শিবিৰটো একদম কুঠৰী গাঁৱৰ বন শিবিৰ, সেই বন শিবিৰটো জ্বলাই দিয়ে আৰু সমগ্ৰ কাৰ্যালয়টো লণ্ডভণ্ড কৰে। তাৰপিছতে আজি কালি নিশাৰ ভাগলৈ আচলতে নিশা বন বিভাগৰ বা আৰক্ষী কোনো দল তাত উপস্থিত হ'ব পৰা নাছিলে। কিন্তু আজি কিছু সময় পূৰ্বে আৰক্ষী জাগিৰোড আৰক্ষীৰ পৰা তেওঁলোকে উপস্থিত হৈছিলে আৰক্ষী দল। আৰু ইতিমধ্যে যি মৃতদেহ বৰসিং কিছু মৃতদেহ মৰিগাঁও অসমৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে মনোত্তৰ পৰীক্ষাৰ বাবে। আৰু এজন আহত বৰ্তমান চিকিৎসাধীন হৈ আছে। আৰু এই ঘটনাটো লৈ অঞ্চলটো যথেষ্ট উত্তেজনা বিৰাজ কৰি আছে। বন বিভাগৰ বিৰুদ্ধে ৰাইজৰ মাজত ব্যাপক আচলতে প্ৰতিবাদ দেখা গৈছে আৰু বৰ্তমানৰ পৰিস্থিতি যথেষ্ট উত্তেজনাপূৰ্ণ হৈ আছে মঞ্জুশ্ৰী। হয় প্ৰাঞ্জল দাস, আপোনাক ধন্যবাদ জনাইছোঁ। হাতত গুলি আছে, তেওঁ মানে কৈছে যে মোক নুগুলিয়াব। তেনেকুৱা এখন আইন আছে নেকি বাৰু? আজি চৰকাৰে তেনেকুৱা এখন তেনেকুৱা পাৰ্মিশ্যন দিছে নেকি যে এজন নিৰ্দোষী হ'ব? ঠিক আছে, মোৰ যোৱা নিৰ্দোষী, মোৰ যোৱা নিৰ্দোষী মানুহজনক দোষী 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 মানুহজন দোষী মানুহজন দোষী হ'ব, মোৰ যোৱাই দোষী হয়। কিন্তু কথা হ'ল, মানুহজনক ডাইৰেক্ট গুলিয়া মাৰিবৰ কাৰণে কোনে পাৰ্মিশ্যন দিছে?